সমূহিত বাইদেউসকলে মই মল্লিকা পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি খুব সোনকালে এটা ভিডিও বনাবলৈ চেষ্টা কৰিলোঁ, ভাবিলোঁ আপোনালোকে ভাল পাব। সকলো কেনে আছে? নিশ্চয় ভালে আছে, নিজৰ নিজৰ কামত খুব সকলো ব্যস্ত আছে নিশ্চয়। মই আজি সোনকালে ভিডিঅ'টি বনোৱাৰ এটা অৰ্থ আছে, ইণ্ডোপ্লান ভালপোৱাসকলে নিশ্চয় ভাল পাব। আজি ৰাতিপুৱাৰ পৰা কিনকিনীয়া বৰষুণ দি আছে তেজপুৰত, যোৱাকালিও বৰষুণ দিছিলে, অকণমান কিনকিনীয়াকৈ দিছিলে কিন্তু ৰাতি এৰি দিলে। ৰাতিপুৱাৰ পৰা খুব ধুনীয়াকৈ দি আছে। মোৰ যিমানবোৰ ইণ্ডোপ্লান আছিল দেখিছে বাৰাণ্ডাতে থাকে, এতিয়া বাৰাণ্ডা খালী হৈ আছে, খালী মানি প্লাণ্টজোপা আছে। মানি প্লাণ্টজোপা পিছফালে আছে, বান্ধি থোৱা আছে কাৰণে এজোপা নমাব নোৱাৰি। কিনকিনীয়া বৰষুণত যদি আমি বাহিৰলৈ উলিয়াই দিব পাৰোঁ টাববোৰ খুব ভাল হয়, এটা এনাৰ্জি পোৱালি পায়। কিন্তু দপদপীয়া বৰষুণত নহয় দেই, দপদপীয়া বৰষুণত লিপবোৰ পাতবোৰ ফাটি যাব পাৰে, সেইটো এটা সাৱধান। কিনকিনীয়া বৰষুণত উলিয়াই দিলে খুব ভাল হয়। মই আপোনালোকক টাবখিনি দেখাবলৈ চেষ্টা কৰিম, এইদৰে ৰাংঢালী মল্লিকা সহায় দি যাব। যদি নতুন ভিউৱাৰ্ছ আছে তেওঁলোকে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি মই যিমান পাৰোঁ নতুন নতুন ভিডিঅ' ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ দিবলৈ চেষ্টা কৰিম। ইণ্ডোপ্লাণ্ট ভালপোৱাসকলে এনেদৰে কিনকিনীয়া বৰষুণত উলিয়াই দিব, যাতে লক্ষ্য কৰিব টাবটোত পানী ৰখি নাযায়, পাতবোৰ চাফা হয়, চাফা হয়। কিনকিনীয়া বৰষুণৰ পানী যিটো চাফা হয় খুব ভাল হয়, এটা এনাৰ্জি পায় আৰু। সেইকাৰণে মই আজি ৰাতিপুৱাতে খুব সোনকালে ভিডিঅ'টি বনাবলৈ চেষ্টা কৰিলোঁ। আহক আজি মোৰ বৰষুণত তিতি থকা পাতবোৰ আপোনালোকক দেখাওঁ, আৰু কিমান সময় ৰাখি ভিতৰত সোমাব লাগিব সেইটো মই কৈ আছোঁ বাৰু। আধা ঘণ্টামান সময় হৈয়ে গৈছে, এতিয়া বৰষুণো প্ৰায় অকণ অকণ এৰিছে আৰু, এতিয়া ভিতৰত ভৰাই দিব লাগিব। আয়াৰতে দি থৈছোঁ এইটো এলোভেৰা, ক্ৰিপিং চাৰ্লি, বেম্বো পাম, পিচ লিলি, স্পাইডাৰ প্লাণ্ট, যিমানখিনি আছে আৰু ভিতৰত। এই এণ্টোৰিয়াম, এইটো ধুনীয়াকৈ ফুলি আছে এণ্টোৰিয়াম, এইটো পিংক এণ্টোৰিয়াম হয়। মোৰ পিংক কালেকশ্যনেই আছে দুটা। এইটো লিপবোৰ বিৰাট ধুনীয়া ডাঙৰ হয়। আপোনালোকে এইদৰে অকণমান বৰষুণৰ পানীত উলিয়াবলৈ চেষ্টা কৰিব। আৰু এটা কথা মনত ৰাখিব, এয়া দেখা পাইছেনে টাবটোৰ মাটিখিনি কিন্তু শুকান আছে, গছডাল পাতবোৰ ধুনীয়াকৈ পানীয়ে চাফা হৈ গৈছে। পাতবোৰহে চাফা হোৱাকৈ আমি উলিয়াব লাগে, যদি পানী ৰখে তেতিয়াতো বেয়া হৈ যাব, গেলি যাব। সেইকাৰণে সেইটো কথা অকণমান ধ্যান ৰাখিব লাগে, কিন্তু বৰষুণৰ পানীত উলিয়াই দিব পাৰিলে খুবেই ভাল। অকণমান কষ্ট হয়েই, কিয়নো ইণ্ডোপ্লাণ্ট বুলি ক'লে সকলোৰে প্ৰায় বহুত থাকেই স্নেক প্লাণ্ট। ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব, মই ভাবোঁ আপোনালোকে ভাল পাব। এয়া মোৰ হেংগিং প্লাণ্টখিনি খুব ভাল পায়, হেংগিং প্লাণ্টখিনিও খুব ধুনীয়াকৈ পানীটো পায়, গছপাতবোৰ ধুই দিয়াৰ নিচিনা হৈছে। ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব, এইদৰে ৰাংঢালী মল্লিকা সঁহাৰি দি যাব। নেক্সট এটি নতুন ভিডিঅ'লৈ সোনকালে আপোনালোকৰ ওচৰলৈ আহি আছোঁ। এতিয়ালৈ বাই বাই, মন্তব্য দিবলৈ নাপাহৰিব।